সকলকে নমস্কার, মই ডক্টৰ ৰজি দন্ত চিকিৎসক আৰু আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমাৰ দাঁতত যে কেভিটিজ হয়, কেভিটি সাধাৰণতে কি হয়, কেভিটিজ সাধাৰণতে কিহৰ কাৰণে হয় আৰু কেভিটি যদি আপোনাৰ দাঁতত হৈছে তেতিয়াহ'লে কি কি লক্ষণে দেখা দিব পাৰে আৰু ইয়াৰ ট্ৰিটমেণ্ট কেনেকৈ কৰা হয়, এই সকলোবিলাকৰ বিষয়ে আজিৰ ভিডিঅ'টোত সবিশেষ আলোচনা কৰিম। গতিকে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি আপোনালোকে কোনোবাই মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায়। তো আটাইতকৈ প্ৰথমতে আমাৰ দাঁতত কেভিটি কিয় হয় আৰু কেভিটি যদি হয় তেতিয়াহ'লে দেখিবলৈ কেনেকুৱা হয়, কি কি লক্ষণে দেখা দিব পাৰে আৰু যদি কেভিটি হয় তেতিয়াহ'লে আমাৰ তাৰ ট্ৰিটমেণ্ট কেনেকৈ কৰা হয়, এই সকলোবিলাকৰ বিষয়ে আজিৰ ভিডিঅ'ত আলোচনা কৰিম। তো আটাইতকৈ প্ৰথমতে আমাৰ দাঁতৰ কেইটা পাৰ্ট থাকে তাৰ বিষয়ে মই আপোনালোকক অলৰেডি বেলেগ ভিডিঅ'টো কৈছোঁ, তথাপিও আকৌ এবাৰ কৈ দিছোঁ। যেনে আমাৰ দাঁত যে দাঁতৰ যিটো ওপৰৰ পাৰ্ট হয়, যিটো বগা পাৰ্ট হয়, বগা ৰঙৰ দেখা পোৱা যায়, আমি সাধাৰণতে দেখি পাওঁ, সেইটো এনামেল বুলি কোৱা হয়। আৰু তাৰ ভিতৰৰ যিটো পাৰ্ট হয় তাক ডেণ্টিন, আৰু তাৰ একেবাৰে ভিতৰৰ যিটো পাৰ্ট হয় সেইটো পাল্প বুলি কোৱা হয়। আমাৰ দাঁতৰ সাধাৰণতে তিনিটা লেয়াৰ থাকে। তো যদিহে কেভিটিজ হয়, যদি আপোনাৰ একেবাৰে প্ৰথমটো লেয়াৰ যিটো ইনামেল বুলি কোৱা হয় তাতে যদি আপোনাৰ কেভিটি হয়, কি কয় এটা হোল নিচিনা, ফুটা নিচিনা হৈ যায়, তাতে যদি খাদ্যবস্তু ফচিবলৈ লয়, তেতিয়াহ'লেও কিন্তু তাতে আপোনাৰ খাদ্যবস্তু ফচাৰ বাহিৰে বেলেগ আপোনাৰ কোনো ধৰণৰ অসুবিধা নহয়। যদিহে আপোনাৰ যিটো কেভিটি হয়, যিটো ইনফেকশ্যন হয়, সেইটো অকল যদি ইনামেললৈকে বিয়পি থাকে তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়, তাতে বাছ খাদ্যবস্তু ফচিব পাৰে, তো সেইটো আপোনাৰ ইৰিটেশ্যন ফিল হ'ব পাৰে। তাৰপাছত যদি আপোনাৰ ইনফেকশ্যন যিটো হয়, কেভিটি যিটো হয়, সেইটো যদি আপোনাৰ ডেণ্টিনলৈকে বাঢ়ি যায়, ইনামেল ক্ৰছ কৰি ডেণ্টিনলৈকে বাঢ়ি যায়, তেতিয়া সাধাৰণতে বহুত বেছি একো প্ৰব্লেম নহয়। যেতিয়ালৈকে আপোনাৰ ডেণ্টিন একেবাৰে ক্ৰছ কৰি মানে আপোনাৰ পাল্পৰ মানে বৰ্ডাৰলৈকে যেতিয়ালৈকে নাপায়গৈ, যিমান খাদ্যবস্তু ফচিলেও আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। যেতিয়াই আপোনাৰ বৰ্ডাৰলৈকে পাব তেতিয়া আপোনাৰ অলপ চেঞ্চিটিভিটি, দাঁতৰ হিৰিয়নি আৰম্ভ হ'ব, তাৰপাছত ইনফেকশ্যন যেতিয়া বাঢ়ি গৈ আপোনাৰ পাল্প পাওঁ পাওঁ হৈছে বা পাল্প আপোনাৰ পাই গৈছে অলৰেডি, তো তেতিয়া আপোনাৰ দাঁতত বিষ আৰম্ভ হ'ব। তো এই তিনিটা ষ্টেজত সাধাৰণতে কি কি ট্ৰিটমেণ্ট কৰা হয় সেই বিষয়ে আজি ক'ম। যেতিয়া আপোনাৰ ইনামেললৈকে ইনফেকশ্যন বিয়পি থাকে তেতিয়া আপোনাৰ যিটো কেভিটি পৰ্চন হয়, যিটো ঠাইত ইনফেকশ্যন আছে আপোনাৰ দাঁতটোত, তো সেই পৰ্চনটো ক্লিন কৰি তাতে ডেণ্টেল ফিলিং মেটেৰিয়েল আছে, তো তাৰ সহায়ত ফিলিং কৰি দিয়া হয় ক্লিন কৰি পেলাই। তাৰপিছত যদিহে আপোনাৰ ডেণ্টিনলৈকেও হৈছে, কোনো ধৰণৰ প্ৰব্লেম নাই, আপোনাৰ সেই দাঁতৰ হিৰিয়নি বা বিষ কোনো ধৰণৰ আপোনাৰ প্ৰব্লেম নাই, তাতে জাষ্ট আপোনাৰ খাদ্যবস্তু, যেতিয়া আপুনি খাদ্যবস্তু খায় তেতিয়াহ'লে তাতে ফচি যায়, তো আপোনাৰ সেইটো ইৰিটেশ্যন ফিল হয়, তো সেইটো যদি আপোনাৰ ডেণ্টিনলৈকে বিয়পি থাকে আৰু সেই প্ৰব্লেমটো যদি হয় তেতিয়াহ'লে ধুনীয়াকৈ তাতে সেই যিটো ইনফেক্টেড পৰ্চন হয় সেইটো ক্লিন কৰি পেলাই তাতে ডেণ্টেল ফিলিং মেটেৰিয়েলৰ সহায়ত ফিলিং কৰি দিব পৰা যায়। তাৰপাছত যেতিয়া আপোনাৰ চেঞ্চিটিভিটি, অকণমান দাঁতৰ হিৰিয়নি আৰম্ভ হ'বলৈ ধৰিছে, খাদ্যবস্তু ফচি থাকে, তেতিয়াহ'লে আপুনি যেতিয়া আপুনি ক্লিনিকলৈ যাব তেতিয়া আপোনাক প্ৰথমতে ক্লিন কৰি ঠাইটুকুৰা, তাতে এইটো এক্সকেভেশ্যন এণ্ড ৰিভিউ বুলি কোৱা হয়, যিটো সাধাৰণতে ক্লিন কৰা হয়। ক্লিন কৰাৰ পিছত এটা টেম্পৰেৰী ৰেষ্টৰেশ্যন, মানে আপোনাৰ টেম্পৰেৰী ফিলিং এটা দিয়া হয়, যিটো আপোনাৰ 3 to 4 days বা 1 weekলৈকে দিয়া হয়, এটা অবজাৰ্ভেশ্যনত ৰখা হয়। আৰু যেতিয়া আপুনি টেম্পৰেৰী ফিলিং কৰাৰ পিছত যদি আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়, নাই আপোনাৰ চেঞ্চিটিভিটি বা বিষ কোনো ধৰণৰ যদি প্ৰব্লেম নহয়, তেতিয়াহ'লে তাতে ধুনীয়াকৈ ক্লিন কৰি যিটো পাৰ্মানেণ্ট ফিলিং মেটেৰিয়েল হয় সেইটো সহায়ত আপোনাৰ ফিলিং কৰি দিয়া হয়। তাৰপিছত যদিহে আপোনাৰ এই সময়ছোৱাত যদি আপোনাৰ চেঞ্চিটিভিটি বা বিষ হৈছে তেতিয়াহ'লে দাঁতৰ হীৰাৰ ট্ৰিটমেণ্ট, যিটো ৰুট কেনাল ট্ৰিটমেণ্ট বুলি কোৱা হয়, সেই ট্ৰিটমেণ্টটো কৰাৰ পাছত আপোনাৰ ফিলিং কৰি তাৰ ওপৰত আপোনাৰ কেপ লগাই দিয়া হয়। আৰু যেতিয়াই আপোনাৰ পাল্পলৈকে বিয়পি যায়, বিষ হৈছে, খুব পেচেণ্টটোৰ বিষ হৈছে আৰু টুটো ষ্ট্ৰাকচাৰটো মানে ঠিকে আছে, যে দাঁতটো আপোনাৰ বচাব পৰা যাব, দাঁতটো ভাঙি যোৱা নাই, যিটো এটা সৰুকৈ হোল হৈছে আৰু তাতে আপোনাৰ ইনফেকশ্যন হৈছে, আৰু যিটো আপোনাৰ পাল্পলৈকে যিটো ইনাৰ মোষ্ট পাৰ্ট হয় আপোনাৰ দাঁতৰ, তো পাল্পলৈকে যদি বিয়পি গৈছে আপোনাৰ বিষ হ'ব। আৰু যদিহে আপোনাৰ বিষ হৈছে তেতিয়াহ'লে দাঁতৰ হীৰাৰ ট্ৰিটমেণ্ট, ৰুট কেনাল ট্ৰিটমেণ্ট কৰাৰ পাছত আপোনাৰ দাঁতত ডেণ্টেল ফিলিং মেটেৰিয়েলৰ সহায়ত ফিলিং কৰি তাৰ ওপৰত আপোনাৰ কেপ লগাই দিলেই আপোনাৰ দাঁতৰ যি প্ৰব্লেম হয় সেইটো চলভ হৈ যাব।
তো এনেকৈ আপোনাৰ দাঁতৰ এটা এটা পাৰ্টত মানে আটাইতকৈ প্ৰথমতে ইনামেল তাৰপিছত ডেন্টিন তাৰপিছত পাল্পলৈকে ইনফেকশ্যন হৈ আপোনাৰ কেভিটিটো বাঢ়ি যাব পাৰে। কেভিটি কিয় হয়? সাধাৰণতে আমাৰ মুখত বিভিন্ন ধৰণৰ জাৰ্মছ আৰু বেক্টেৰিয়া থাকে যিবোৰ চাফা কৰাটো যিবোৰ ক্লিন কৰাটো বহুতেই বেছি প্ৰয়োজন। সেইকাৰণে আমি সদায় দুবাৰকৈ ব্ৰাছ কৰিব লাগে, ডেণ্টেল ফ্লছ ইউজ কৰিব লাগে আৰু মাউথ ৱাছ ইউজ কৰিব লাগে আৰু প্ৰতিবাৰ খাদ্য বস্তু খোৱাৰ ফলত আমাৰ মুখৰ ভিতৰখন ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিব লাগে। তেতিয়া আমাৰ আমি নিজকে ডেণ্টেল কেভিটিৰ পৰা আমি নিজকে বচাই ৰাখিব পাৰিম। তো এইকেইটা কাম কৰিব লাগে। বহুত লোকে ভাবে যে আমি ইমান ধুনীয়াকৈ ব্ৰাছ কৰোঁ, প্ৰতিদিনে দুবাৰকৈ ব্ৰাছ কৰোঁ, ধুনীয়াকৈ মুখখন চাফা কৰি ৰাখোঁ, তেতিয়াহ'লে আমাৰ মুখত কিয় কেভিটি হয়? তো কেভিটি হোৱা বিভিন্ন ধৰণৰ কাৰণ থাকিব পাৰে। আপুনি একটো আপুনি কি হৈছে দুবাৰ ব্ৰাছ কৰিছে, যদিহে আপুনি প্ৰপাৰ ব্ৰাছিং টেকনিকত ব্ৰাছ কৰা নাই তেতিয়াহ'লে আপোনাৰ মুখৰ ভিতৰখন আপোনাৰ যি দাঁত হয় দাঁতবিলাক ভালদৰে চাফা নহ'ব, মানে মুখৰ ভিতৰত থকা জাৰ্মছ আৰু বেক্টেৰিয়াবিলাক ভালকৈ পৰিষ্কাৰ নহ'ব আৰু ভালদৰে যদি পৰিষ্কাৰ নহয় তেতিয়াহ'লে সেইবিলাকে মুখৰ ভিতৰত যি আমাৰ দাঁত হয় দাঁতত ইনফেক্ট কৰে, মানে দাঁতত কেভিটি সৃষ্টি কৰিব পাৰে। আৰু যিসকল লোকে দুবাৰকৈ ব্ৰাছ কৰে আৰু ফ্লছ ইউজ নকৰে, যদিহে আপুনি ব্ৰাছ কৰে তেতিয়াহ'লে আপোনাৰ দাঁতৰ যি ওপৰৰ চাৰ্ফেচ হয় যিটো চিউইং চাৰ্ফেচ হয় যিটো চাৰ্ফেচেদি আমি খাওঁ খাদ্যবস্তু সেই ওপৰৰ চাৰ্ফেচটো আৰু আগফালৰ আৰু ভিতৰফালৰ চাৰ্ফেচটোৱে চাফা হ'ব। কিন্তু যদি আপুনি দুটা দাঁতৰ মাজৰ যি পৰ্চন হয় দুটা দাঁত যেনেকৈ ধৰি লওক আপোনাৰ এইটো এটা দাঁত এইটো এটা দাঁত এই চাৰিটা ধৰক আপোনাৰ দাঁত আৰু তাৰ মাজৰ যি পৰ্চন হয় সেই পৰ্চনটো কিন্তু আপোনাৰ কি কয় ইণ্টাৰপ্ৰক্সিমেল এৰিয়া বুলি কোৱা হয় আৰু সেই পৰ্চনটো আপোনাৰ ব্ৰাছ কৰিলে দি ব্ৰাছ কৰিলে মানে ভালদৰে চাফা নহয়। তো ইয়াৰ কাৰণে ডেণ্টেল ফ্লছ ইউজ কৰিব লাগে। ডেণ্টেল ফ্লছৰ বিষয়ে মই অন্য এটা ভিডিঅ'ত অলৰেডি ডেছক্ৰাইব কৰা আছে, আলোচনা কৰা আছে। তো সেইটো চালে আপুনি গম পাব যে ডেণ্টেল ফ্লছ কি হয় আৰু ডেণ্টেল ফ্লছ কেনেকৈ কৰা হয় আৰু ডেণ্টেল ফ্লছ মানে দেখিবলৈ কেনেকুৱা হয় গোটেইখিনি কথা আপুনি ভালদৰে বুজি পাব। চ' মই তাৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তো চাব পাৰিব সেইটো ভিডিঅ'। তেতিয়া ধুনীয়াকৈ আপুনি ডেণ্টেল ফ্লছৰ বিষয়ে বুজি পাব, ডেণ্টেল ফ্লছ কৰিলে আপোনাৰ কি কি এডভান্টেজ আছে, মানে কি কি আপোনাৰ সুফল পাব, আপুনি আপোনাৰ কি কি প্ৰব্লেমৰ পৰা ৰক্ষা পাব পাৰিব, বহুত কথা আছে এইবিলাক। তো আপুনি সেইটো যিটো ডেণ্টেল ফ্লছৰ ভিডিঅ' হয় তাতে চালে ভালদৰে বুজি পাব। ইয়াতে এইটো ডেণ্টেল ফ্লছৰ বিষয়ে আলোচনা নকৰোঁ কিয়নো ভিডিঅ'টো বহুতেই বেছি দীঘল হৈ যাব। তো সেইটো কাৰণে দুবাৰকৈ ব্ৰাছ কৰিব লাগে, প্ৰপাৰ ব্ৰাছিং যিটো প্ৰপাৰ ব্ৰাছিং টেকনিক হয় টেকনিকত ব্ৰাছ কৰিব লাগিব, তেতিয়াহে আপোনাৰ মুখৰ ভিতৰখন ভালদৰে আপুনি ক্লিন কৰিব পাৰিব। তাৰপাছত আপোনাৰ ডেণ্টেল ফ্লছ ইউজ কৰিব লাগিব আৰু মাউথ ৱাছ ইউজ কৰিব লাগিব। যদিহে আপুনি ফ্লৰাইডৰ পৰিমাণ আপোনাৰ কম থাকে মুখৰ ভিতৰত, যিহেতু ফ্লৰাইডৰ পৰিমাণ যদি কম থাকে, আপুনি যদি ফ্লৰাইড থকা টুথপেষ্ট ইউজ নকৰে তেতিয়াহ'লে আপোনাৰ মুখত দাঁতত কেভিটি হ'ব পাৰে। তো এইটো কথা আপুনি ধ্যান দিব লাগিব। তো সেইকাৰণে ফ্লৰাইডযুক্ত মাউথ ৱাছ ইউজ কৰিব লাগিব। বহুত বেছি ফ্লৰাইডযুক্ত মাউথ ৱাছ ইউজ কৰিলে বেয়া কিন্তু, তো সেইকাৰণে দুই তিনিমাহ বা একমাহ মানে এক দুমাহ আপুনি ফ্লৰাইডযুক্ত টুথপেষ্ট ইউজ কৰি তাৰপিছত আকৌ চেঞ্জ কৰিব লাগিব। আৰু প্ৰতিবাৰ আপুনি যিকোনো বস্তু খোৱাৰ পিছত আপুনি গাখীৰ খাইছে বা কি কয় ক'ল্ড ড্ৰিংকছ খাইছে, যিকোনো বস্তু চাহ খাইছে বা যিকোনো বিস্কুট খাইছে, মিঠাই খাইছে বা ভাত খাইছে, যিকোনো বস্তু খোৱাৰ পিছত আপুনি মুখখন ভালদৰে এবাৰ গাৰ্গল কৰি ল'ব লাগিব, ভালকৈ চাফা কৰি ল'ব লাগিব আৰু ধুনীয়াকৈ যি মুখৰ ভিতৰত খাদ্যবস্তু ফচি আছে এইবিলাক ফ্লাছ আউট যাতে ধুনীয়াকৈ হৈ যায় আৰু মুখৰ ভিতৰত এনভাইৰনমেণ্ট যিটো হয় সেইটো যাতে একদম ধুনীয়া হৈ থাকে, যাৰ ফলত আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব। তো এইকেইটা কথাত আপুনি ধ্যান দিয়াটো বহুতেই বেছি প্ৰয়োজন, নহ'লে কিন্তু আপুনি যিমানেই দুবাৰকৈ ব্ৰাছ কৰিলেও আপোনাৰ মুখৰ ভিতৰত কেভিটি হ'ব পাৰে। তো আজিৰ ভিডিঅ'টোত কেভিটি কিয় হয় আলোচনা কৰিলোঁ, তাৰ লক্ষণ কি কি হয় আপোনাৰ, তাৰপাছত আপোনাৰ ইয়াৰ ট্ৰিটমেণ্ট কেনেকৈ কৰা হয়, কোনটো ষ্টেজত থাকিলে কি ট্ৰিটমেণ্ট কৰা হয় আৰু কেভিটি দেখিবলৈ কেনেকুৱা হয়, তো এই সকলোবিলাকৰ বিষয়ে আজিৰ ভিডিঅ'টোত সবিশেষ আলোচনা কৰিলোঁ। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে শেষত কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিক। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায়। তো আজিলৈ আহিছোঁ, আকৌ আহিম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। টিল দেন টেক কেয়াৰ, বাই বাই, নমস্কাৰ। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।